নমস্কাৰ, স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। আজি ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰিছোঁ। আমি এঠাইলৈ যাবলৈ ওলাইছোঁ, এয়া আহিলোঁ ঘৰৰ পৰা। ক'ত যাম ভিডিঅ'টো চাই থাকিবচোন, গম পাব ক'লৈ গৈ আছোঁ। আমাৰ ঘৰৰ কাষেদি এটা ৰাস্তা আছে ডিব্ৰুগড়লৈ যায়, ডাইৰেক্ট আমি বগীবিলত ওলামগৈ। আমি এইটো ৰাস্তাদি আহিছোঁ, একেবাৰে শ্বৰ্টকাট হয় ৰাস্তাটো, আৰু পৰিৱেশটো ইমান ধুনীয়া দেখিছেনে। এতিয়া আমি আহি আছোঁ, চাই থাকক। ডিব্ৰুগড়লৈ গৈছোঁ বুলি ক'লোৱে, আৰু কিয় গৈ আছোঁ অলপ পাছত গম পাব। কি কাপোৰ ল'বা তুমি? কি খাইছা? এইফালে আইচক্ৰীম খাইছোঁ, এইফালে এটা বহুত দিনৰ মূৰত খাব লৈছোঁ। এটা আছে, কিবা লৈছে ওচৰতে বোলে মাহঁতে মাছ লৈছে। হেই গাইজ, কি খবৰ? মোৰ ভালেই। আজি মই ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰিলোঁ, কিন্তু কথা পাতিবলৈ সময় পোৱা নাই অলপো, কাৰণ আজি মই গৈছিলোঁ ডিব্ৰুগড়লৈ। আপোনালোকে দেখিছেই, ডিব্ৰুগড়লৈ গৈছিলোঁ ডক্টৰৰ ওচৰলৈ। মোৰ মানে বহুত দিনৰ পৰা পেটৰ বিষ হৈ আছিলে। 4 মাহমান আগত মই দেখুৱাইছিলোঁ আমাৰ ধেমাজিতে, তেতিয়া ডক্টৰে কৈছিলে আল্ট্ৰাচাউণ্ড কৰিলে ধৰা পৰিছিলে পাথৰ হৈছে, আৰু দৰৱ দিছিলে খাবলৈ। দৰৱ খোৱাৰ পিছতো মই ভাল পোৱা নাছিলোঁ, কালিলৈকে বিষাই আছিলে পেট। সেইকাৰণে ভাবিলোঁ আকৌ এবাৰ দেখুৱাই চাওঁ বুলি। ডিব্ৰুগড়ত গ'লোঁ, তাত দেখুৱালোঁ, তেতিয়া আজি আল্ট্ৰাচাউণ্ড কৰিব দিলে, চব পৰীক্ষাই কৰিব দিলে, তেজ পৰীক্ষা কৰিলোঁ, মেলিলোঁ, আৰু ৰিপৰ্ট আহিছে নৰ্মেল। মোৰ পাথৰ চাগে ওলালে, সেইকাৰণে নৰ্মেল আহিছে। মানে এতিয়া মনটো বহুত ভাল লাগিছে। পেটটো বিষোৱাৰ কাৰণে টেবলেট দিছে খাবলৈ, এমাহ খাব কৈছে, তাৰপিছত ভাল হ'ব পেটৰ বিষটো। বহুত ভাল লাগিছে যে পাথৰ নাই, নহ'লে বহুত ভয় খাই আছিলোঁ মানে পাথৰ হৈছে বুলি। এতিয়া আৰু ভয় লগা নাই, আজিৰ পৰা ভাল লাগিছে মনটো যে নৰ্মেল, চব ঠিকে আছে, একো নাই। অলপ আগত আহি পাইছিলোঁহে, আহি পাই ভাত পানী খালোঁ, হোটেলত ভাত খালোঁ, কিন্তু হোটেলৰ ভাত খাই ভাল নালাগে, সেইকাৰণে ঘৰত আহি ভাত খালোঁ গোটেইকেইটাই। এতিয়া অলপ ফ্ৰী হৈছোঁ, এইফালে ল'ৰা খেলি আছে, মই তাক দেখুৱাই আছোঁ। ব্লগটো আৰু বেছি দীঘল নকৰোঁ, আজিলৈ ইমানেই। আকৌ এটা নতুন ব্লগ লৈ আহি আছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে, প্লিজ লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। বাই বাই, আকৌ আহিম গৈ দিয়া, আহিম, মৰম কৰিব, মৰম কৰিব আমাক কৈ দিয়া, মাক নহয় মোক মৰম কৰিব কৈ দিয়া।
আপোনালোকে মোৰ ভিডিঅ'বোৰ চাব। থেংক ইউ গদিয়া, লাইক কৰিব, কমেণ্ট কৰিব গদিয়া, লাইক কৰিব, ছাবস্ক্রাইব কৰিব। বাই বাই, বাই বাই, আই লাভ ইউ গদিয়া, বাই বাই গদিয়া, বাই গদিয়া। Bye-bye, buddy.